তিনিচুকীয়া জিলাৰ লিডুত নিচাযুক্ত ড্ৰাগছসহ এজন যুৱক আটক, অৰ্ধ লক্ষাধিক টকা উদ্ধাৰ। তিনিচুকীয়া জিলাৰ লিডু আৰক্ষী আৰু মাৰ্ঘেৰিটা আৰক্ষীৰ যুটীয়া অভিযানত লিডু তিৰাপ গাঁৱৰ পৰা এজন যুৱকক আটক কৰে। ধৃত আমিৰ আলী ওৰফে জাংগুৱাই দীৰ্ঘদিন ধৰি লিডু আৰু ইয়াৰ উপকণ্ঠ অঞ্চলত ড্ৰাগছৰ গোপন বজাৰ গঢ়ি তুলিছিল। আমিৰ আলী কৰায়ত্ব কৰাৰ সময়ছোৱাত প্ৰায় 30,000 টকাৰ মূল্যৰ সন্দেহযুক্ত হেৰইনৰ লগতে নগদ 48,000 টকা জব্দ কৰে। ডিগবয়ৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30।